কৃষ্ণ বল, হৰি বল, হৰি বল, হৰি বল। আৰু বাৰ গুৰুজনাকে প্ৰণিপাত জনাই হৰি বল, হৰি বল, হৰি বল। ৰাম কৃষ্ণকে কৰিছো সেৱা মোৰ গুৰু ভকত কৰিছো সেৱা নামৰ ধ্বনি শুনি আহিছো লৰি নামতে
আৰু বাৰ গুৰুজনৰ চৰণতে প্ৰণিপাত জনাই হৰি বোলা হৰি বল। হে নাম হে হৰি জানানিষ্ঠ কৰি নামৰ মাজতে থাকা আপুনি শ্ৰী হৰি। নাম য'ত ভগৱন্ত ততেই থাকে। একনিষ্ঠভাৱে গুৰু গম্ভীৰভাৱে আমি দিহানাম পৰিৱেশন কৰিলে ভগৱন্ত ইয়াত সুন্দৰভাৱে তেখেতে আনন্দ লাভ কৰি থাকিব পাৰে। গতিকে ভৱিষ্যতলৈ এখন অকণমান শুধৰাই লৈ যাতে মঞ্চত পৰিৱেশন কৰিবলৈ আহিবৰ কাৰণে ভগৱন্তই আপোনাসবক সুমতি প্ৰদান কৰক। ধন্যবাদ থাকিল। আইসকল, কৃষ্ণপুৰী সত্ৰ নামটো ইমান ধুনীয়া। আপোনালোকে গোপিনী নাম গায়, গোপিনী কীৰ্তন কৰে ন? গোপিনী নাম গায় ন? কিন্তু এই প্ৰতিযোগিতাখনো অকণমান বেলেগ ধৰণৰ। ইয়াৰ নিয়মাৱলীখিনি আপোনালোকে অকণমান বুজি ল'ব, আগলৈ গাব পাৰিব, সুন্দৰকৈ গাব পাৰিব, চেষ্টা কৰিব। ধন্যবাদ। কৃষ্ণ হৰি কৃষ্ণ রাম কৃষ্ণ কৃষ্ণ শংকৰ গুৰু হৰি ৰাম হৰি ৰাম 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 কৃষ্ণ বিপ্ৰ
পিতাৰ বচন শুনিয়া ব্ৰাহ্মণে দৃঢ় কৰিলন্ত মতি কৃষ্ণ দৰ্শনে মোৰ মহালাভ যায় উদাৰ কাকতি কৃষ্ণ কানিৰ টুপুলি বান্ধি আনি দিলা ব্ৰাহ্মণে কাষত লৈলা কৃষ্ণৰ চৰণ দেখিবা কমনে দ্বাৰকাক লাগি গইলা ৰাম ৰাম কানিৰ টুপুলি বান্ধি আনি দিলা ব্ৰাহ্মণে কাষত লৈলা ৰাম ৰাম কৃষ্ণৰ চৰণ দেখিবা কমনে দ্বাৰকাক লাগি গইলা ৰাম ৰাম মিত্ৰক দেখিয়া ভাইজাক এৰিয়া উঠি আহি আথে বেঠে ৰাম ৰাম গুহাতে সাৱতি ধৰিলা আনন্দে তিনিও লোকৰ নাথে ৰাম ৰাম কানিৰ টুপুলি বান্ধি আনি দিলা ব্ৰাহ্মণে কাষত লৈলা ৰাম ৰাম কৃষ্ণৰ চৰণ দেখিবা কমনে দ্বাৰকাক লাগি গইলা বান্ধৱ কৃষ্ণ হে ৰাম আপুনি চৰণ ধুৱাইলা বিপ্ৰৰ পাদদুক লৈলা হিৰে সুগন্ধি চন্দন কুমকুমে সখীৰ ভখীৰা কৃষ্ণ যদুৰাই চৰণে শৰণ দিও যদুৰাই চৰণে শৰণ দিও যত যত জীৱ সেৱক পালিয়া যত যত জীৱ সেৱক পালিয়া চৰণে শৰণ দিও যদুৰাই চৰণে শৰণ দিও ৰাম ৰাম হেন শুনি সখী বিপ্ৰক পচন্দ সৰ্বজন ঋষিকেশ আমাক লাগি আনিয়া সাজিবা দিও কহ কি সন্দেহ হে যদুৰাই চৰণে শৰণ দিও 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 ও ৰাম জয় হৰি কৃষ্ণ হৰি কৃষ্ণ ৰাম কৃষ্ণ ধন্যবাদ। কৃষ্ণ খুব সুন্দৰ হৈছে। ভগৱন্তৰ অঞ্জলি দিয়ক। এইদৰে মোৰ প্ৰভু ভগৱন্তৰ পুনৰ শুদ্ধভাৱে গুণানুকীৰ্তন কৰিবৰ কাৰণে ধন্যবাদ থাকিল আপোনাসকল। কৃষ্ণ ইমান সুন্দৰ আপোনাৰ মাত পৰিৱেশন, ইমান ধুনীয়াকৈ ৰগৰ তুলি নাম ফাঁকি উঠাইছিলে কিন্তু নাৱত উঠোতেই আপোনালোক ডুবিছে। উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। ধন্যবাদ। কৃষ্ণ হৰি কৃষ্ণ শংকৰ গুৰু হৰি ৰাম
পৰম ব্ৰহ্ম এক নাৰায়ণ শংকৰ মাধৱ মাত্ৰ শৰীৰত ভিন্ন হে ৰাম যাৰ পদ হেবি পাৱে সংসাৰৰ পাৰ হেন গুৰু পাৱে লক্ষ্য লক্ষ্য নমস্কাৰ হৰি ৰাম শংকৰদেৱ কৰ নমস্কাৰ একশৰ নাম ধৰ্ম কৰিলা প্ৰচাৰ শংকৰদেৱ কৰ নমস্কাৰ একশৰ নাম ধৰ্ম কৰিলা প্ৰচাৰ স্থানে স্থানে সত্ৰ পাতি কীৰ্তন ঘৰ সাজিলা একতা দলেৰে সবাক বান্ধিলা শংকৰদেৱ কৰ নমস্কাৰ একশৰ নাম ধৰ্ম কৰিলা প্ৰচাৰ ৰচনা কৰিলা তুমি কীৰ্তন দশম গুণমালা ৰত্নাৱলী আৰু ভাগৱত শংকৰদেৱ কৰ নমস্কাৰ একশৰ নাম ধৰ্ম কৰিলা প্ৰচাৰ একশৰ নাম ধৰ্ম কৰিলা প্ৰচাৰ হৰি হে জয় জয় হৰি গোপাল গোবিন্দ ৰাম কৃষ্ণ হৰি ৰাম কৃষ্ণ কৃষ্ণ ভক্ত আৰু ভগৱন্তৰ সম্বন্ধৰ যিডাল সাকু সেই সাকুডালেই হৈছে নাম হয়নে বাৰু আমি সেই নামকে আজি কি কৰিছোঁ ইয়াত এই পৰিৱেশন কৰিছোঁ কোন জেগাত আমাৰ ৰং চেনেলৰ মজিয়াত এই মঞ্চভাগত নাম প্ৰসংগ কৰিবলৈ বহুত ভাগ্য বুলিহে পোৱা হয় নহয়নে বাৰু আজি আপোনালোকক নিজক নিজে চোৱাই নহয় গোটেই ব্ৰহ্মাণ্ডৰ পৃথিৱীৰ মানুহে চাব আপোনালোকেতো নিজে চাবই বাৰু সুন্দৰ হৈছে পৰিৱেশন ধন্যবাদ থাকিলে আপোনাসকললৈ কৃষ্ণ কৃষ্ণ আই ইমান সুন্দৰ আপোনাৰ গুৰু গম্ভীৰ ধীৰ স্থিৰভাৱে আৰু অকণমান এটা মৃদু হাঁহিৰে আপুনি ইমান সুন্দৰকৈ পৰিৱেশন কৰিছে কিন্তু বাকী পালি আইসকলৰ মুখত অকণমান হাঁহি লাগে দেই ভগৱানৰ গুণানুকীৰ্তন যেতিয়া কৰি থকা যায় নহয় অকণমান আনন্দ লাগে ন মনত অকণমান ফূৰ্তি লাগে আপোনালোকৰ কিন্তু মনবোৰ খুব মৰা আই কিন্তু আপোনাৰ খুব সুন্দৰ হৈছে ধন্যবাদ আই জয় গুৰু শংকৰ কৃষ্ণ জয় শংকৰ গুৰুক চিন্তি হৰি বোলা হৰি বোলা শংকৰ দেৱে হৰি নাম লবলে কয় হৰি নাম ললে হেনো পাপ খণ্ডন হয় আমি হৈছো মহাপাপী মনতো নৰয় হৰি নাম লবলৈ দেহায়ো নকয় হৰি নাম লবলৈ দেহায়ো নকয় শংকৰদেৱে হৰি নাম লবলে হৰে নাম ললে হেনো পাপ খণ্ডন হয় আমি হৈছো মহাপাপী মনতো
ধন্যবাদ, বহু ধন্যবাদ দিছোঁ আপোনাসকলক। ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ ভৱিষ্যতলৈ সেই ভুল ক্ৰুটিখিনি সংশোধন কৰি তেওঁৰ গুণানুকীৰ্তন কৰিবৰ কাৰণে তেওঁ সন্মতি প্ৰদান কৰক। ধন্যবাদ থাকিল আপোনাসকললৈ। আইসকল, মই যি জানো তেনেই কম, মোৰ নজনাৰ সংখ্যাহে বেছি, হয়নে? আমি শিকাটোতো কোনো লাজৰ কথা নহয় নহয়, শিকিব লাগে, অকণমান অধ্যয়ন কৰিব লাগে। ধন্যবাদ। হৰি ৰাম কৃষ্ণ শংকৰদেৱ শুই আছে ভক্তি সজাখনি মাধৱ দেৱে জগালে গৈ উঠকচোন গুৰুদেৱ মইহে মাতিছোঁ বৈষ্ণৱ সব আছেহি ৰৈ। শংকৰদেৱ শুই আছে ভক্তি সজাখনি মাধৱ দেৱে জগালে গৈ উঠকচোন গুৰুদেৱ মইহে মাতিছোঁ বৈষ্ণৱ সব আছেহি ৰৈ। ৰাম হৰি নামৰ ৰসে বৈকুণ্ঠ প্ৰকাশে প্ৰেময় অমৃতৰ নদী শ্ৰীমন্ত শংকৰে পাৰ ভাঙি দিলা বহে ব্ৰহ্মাণ্ড কভেদি। ৰাম শংকৰদেৱ শুই আছে ভক্তি সজাখনি মাধৱ দেৱে জগালে গৈ উঠকচোন গুৰুদেৱ মইহে মাতিছোঁ বৈষ্ণৱ সব আছেহি ৰৈ। ৰাম গোবিন্দৰ প্ৰেম অমৃতৰ নদী বহে বৈকুণ্ঠৰ পৰা চাৰি পুৰুষাৰ্থ তাহাৰ নিজৰা হৰি নামে মূল ধাৰা। ৰাম শংকৰদেৱ শুই আছে ভক্তি সজাখনি মাধৱ দেৱে জগালে গৈ উঠকচোন গুৰুদেৱ মইহে মাতিছোঁ বৈষ্ণৱ সব আছেহি ৰৈ। বান্ধৱ হে ৰাম হৰি ভক্তি দান দিয়া জগতক তাৰিলা সংসাৰ সিন্ধু শৰণ দিলা ভজন দিলা আৰু দিলা নাম পৃথিৱীতে পাতিলা বৈকুণ্ঠৰ কুসুম্বৰপুত শ্ৰীমন্ত শংকৰ তালেৰে জুৰিলা নাম
কৃষ্ণ হে ৰাম শাস্ত্ৰই উত্তম গীতা ভাগৱত ধৰ্মৰ উত্তম নাম গুৰুৰ উত্তম শ্ৰীমন্ত শংকৰ চৰণে কৰো প্ৰণাম শংকৰদেৱ আমাৰ নিজ গুৰু দৈৱকী নন্দন হৰি শংকৰদেৱ আমাৰ নিজ গুৰু দৈৱকী নন্দন হৰি ৰাম শ্ৰীমন্ত শংকৰ দৈৱকী নন্দন হৰি ৰাম হৰি ভকতৰ দৈৱকী নন্দন হৰি জানা যে নকল্পতৰু হে শংকৰদেৱ আমাৰ নিজ গুৰু দৈৱকী নন্দন হৰি ৰাম তাহান্ত বিনাই দৈৱকী নন্দন হৰি ৰাম নাই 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 দৈৱকী নন্দন হৰি আমাৰ পৰম গুৰু হে শংকৰদেৱ আমাৰ নিজ গুৰু দৈৱকী নন্দন হৰি শংকৰদেৱ আমাৰ নিজ গুৰু দৈৱকী নন্দন হৰি ও ৰাম জয় হৰি ধন্যবাদ সুন্দৰ হৈছে পৰিৱেশন দিহানামৰ আমাৰ যিখন প্ৰণালী বা পদ্ধতি আছে পদ্ধতি অনুসৰি হ'লে অলপ ভাল হয় যি অকণ ভুল ক্ৰুটি আছে অকণ আপোনালোকে সংশোধন কৰি ল'ব ভগৱন্তৰ গুণনাম গাবৰ কাৰণে প্ৰভু ভগৱন্তই তেওঁ সুমতি প্ৰদান কৰক আমি প্ৰাৰ্থনা কৰিছোঁ ধন্যবাদ আইসকল আপোনালোকৰ চেষ্টাক মই সন্মান জনাইছোঁ ধন্যবাদ